নমস্কাৰ আমাৰ D-XIKHYA চেনেলটোলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মই BA সেকেন্ড সেমিস্টাৰ পলিটিক্যাল সায়েন্সৰ পেপাৰখন আলোচনা কৰি আছিলো মেজৰ পেপাৰখন আমি ইতিমধ্যে দুটা এক্টৰ বিষয়ে আলোচনা কৰিলো 1909 আৰু 1919 আজি আমি আলোচনা কৰিম গভৰ্নমেন্ট অফ ইণ্ডিয়ান এক্ট 1935 ৰ বিষয়ে এতিয়া ইতিমধ্যে আমি আলোচনা কৰি আহিলো যে 1919 চনত কি হৈছিল 1919 চনত অকমান যদি আমি পিছফালে গৈ চাও যে তাত দেখিছিলো যে আমি তেওঁলোকে কি কৰিছিলে বাইকেমেৰালিজম আনিছিলে তাইছত ভোটিং ৰাইটস টু অকমান এক্সটেন্ড কৰিছিলে তাইছত কমিউনাল যেটো ৰিপ্ৰেজেন্টেটিভ আছিল হেকিনি বেলেগ কাষ্টত বেলেগ কে দিয়া হৈছিল তাইছত যি হয় এস্টাব্লিশমেন্ট অফ পিএসসি যি পাব্লিক সাৰ্ভিস কমিশনৰ এস্টাব্লিশমেন্ট কৰিছিলে তাৰ পিছত কি কৰিছিলে provisional subject খিনি দুটা ভাগত ভাগ কৰিছিল ট্ৰান্সফাৰ সাবজেক্ট অৰ ৰিজাৰ্ভ সাবজেক্টত এনেকৈ আমি আৰু ডায়াৰকি সিস্টেমটোৰ কথা পাইছিলো এতিয়া আমি আলোচনা কৰিম 1935 ৰ এক্টটো কি হৈছিল এতিয়া আমি আগৰ দুটা যেটো এক্টত আছিল আমি দেখা পাইছিলো যে কি বিচাৰি আছিল ব্ৰিটিছসকলে কি বিচাৰি আছিল যে সম্পূৰ্ণৰূপে মানে আমাৰ ভাৰতবৰ্ষখনক সম্পূৰ্ণৰূপে ৰেসপন্সিবল গভৰ্নমেন্ট কৰিবলৈ মানে যেহেতু ব্ৰিটিছৰ অধীনত যেতিয়া আছিল ভাৰতবৰ্ষখন পুনে গুটেখিনি শাসন কোনে কৰি আছিল ইংলেণ্ডৰ পৰা ইংলেণ্ড চৰকাৰৰ আন্ডাৰত আমাৰ ইণ্ডিয়াখন আছিল কিন্তু এই এক্টখনৰ জৰিয়তে তেওঁলোকে কি বিচাৰি আছিল যে হে ইংলেণ্ডৰ পৰা শাসন নকৰি গুটেখিনি শাসন কিয়ক মানে গভৰ্নমেন্ট অফ ইণ্ডিয়া অৰ্থাৎ ইণ্ডিয়ান গভৰ্নমেন্টৰ হাতত হয় ইণ্ডিয়া এখন বেলেগ ৰাষ্ট্ৰ হিচাপে মানে শাসন কৰক এটোই কৈছে যে the act marked a second milestone towards a completely responsible government in India completely কি কৰিব বিচাৰিছিল ইণ্ডিয়াখন একদম responsible government দিব বিচাৰিছিল it was a lengthy and detailed document having 321 section and 10 schedule এটো এটা কি আছিল ডাঙৰ ডকুমেন্ট আছিল এই যে গভৰ্নমেন্ট অফ ইণ্ডিয়া এক্ট হয় 1935 এখন কি হয় ডাঙৰ এটা ডিটেইলড আৰু বহুত ডাঙৰ কি হয় এখন কি কয় লেন্দি এখন কি হয় ডকুমেন্ট যত 321টা সেকশন আছিল আৰু 10টা শিডিউল আছিল তাৰ পিছত আহিলে it provide for the establishment of a all India federation consisting of provinces and princely state as in এতে কি কৈছিল আমাৰ ইয়াত কিছিল আমি পাইছিলো যে কিছুমান মানে অল ইন্ডিয়া ফেডাৰেশন গুটে যেটো ইন্ডিয়ান ফেডাৰেশন গঠন হৈ আছিল তাত প্ৰভিন্সেস কিছুমান আছিল নহয় জানো যেনেকৈ মাদ্ৰাজ আছিল বেংগল আছিল বম্বে আছিল তেনেকুৱা কিছুমান প্ৰভিন্সেস আছিল আৰু লগতে এনেকুৱা কিছুমান ষ্টেটস আছিল যিবোৰ কি হয় প্ৰিন্সলি ষ্টেট তাত কিবা সৰু ৰাজ্য আছিল আৰু সেই ৰাজ্যবোৰত কি কৰিছিল ৰজাসকলে সৰু কিছুমান ঠাই লৈ পেলাই তেওঁলোকে কি কৰিছিল ৰাজ্যবোৰত ৰাজত্ব কৰি আছিল মানে ব্ৰিটিছৰ সম্পূৰ্ণৰূপে ব্ৰিটিছৰ অধীনত আছিল তাত কি আছিল ৰাজ্য মানে সম্পূৰ্ণৰূপে ব্ৰিটিছ গভৰ্নমেন্টৰ আন্ডাৰত আছিল তাত কি প্ৰিন্সে কি কৰি আছিল ৰাজত্ব কৰি আছিল বা ৰজাই ৰাজত্ব কৰি আছিল তেওঁলোকে কি বিচাৰিছিল গুটেই যেটো মানে অল ইণ্ডিয়া ফেডাৰেশন মানে এই সৰু যিবোৰ প্ৰিন্সলি ষ্টেট আছিল হেবোৰক লৈ পেলাই একগোট কৰি পেলাই প্ৰভিন্সেস কিনি মিলা এটা বৃহৎ ভাৰত মানে অল ইণ্ডিয়া ফেডাৰেশন এটা বৃহৎ ভাৰত গঢ়িব বিচাৰি আছিল মানে সেই প্ৰিন্সলি ষ্টেট কিনিও কি কৰিব বিচাৰিছিল এই গভৰ্নমেন্ট অফ ইণ্ডিয়াৰ আন্ডাৰত আনিব বিচাৰি আছিল There is কি হল the act divided the powers between the center and units in terms of three lists sorry কি কৰিছিল তিনটা পাৱাৰ এতিয়া আমাৰ বৰ্তমান যেনেকৈ সেন্টাৰ আৰু আমাৰ ষ্টেট গভৰ্নমেন্টৰ মাজত যেনেকৈ পাৱাৰ খিনি ডিস্ট্ৰিবিউট কৰা আছে নহয় জানো যেনেকৈ আমি ইউনিয়ন লিষ্ট পাও ষ্টেট লিষ্ট পাও তাৰপিছত কনকাৰেন্ট লিষ্ট পাও তেনেকে কি কৰিছিল হে ব্ৰিটিছৰ দিনতো কি কৰিছিল এনেকে ভাগ কৰি দিছিল যে ফেডাৰেল লিষ্ট বা ইউনিয়ন লিষ্ট যোনটো আমাৰ বৰ্তমান আৰু প্ৰভিন্সিয়েল লিষ্ট মানে আমাৰ বৰ্তমান যেটো ষ্টেট লিষ্ট আৰু কনকাৰেন্ট লিষ্ট আমাৰ বৰ্তমানো আছে এই কি কৰিছিল কেটামান মানে পাৱাৰ দিছিল যে তেওঁলোকে এইখিনিৰ ওপৰতে আইন প্ৰণয়ন কৰিব পাৰিব বা আইন গঠন কৰিব পাৰিব যেনেকৈ ফেডাৰেল লিষ্টত কেটা আছিল 59টা আইটেমছ আছিল এই 59টা আইটেমছৰ ওপৰত কোনে ল বনাব পাৰিব ফেডাৰেল লিষ্টত যিখিনি আছিল 59টা আইটেম কোনে বনাব পাৰিব ল হে ইউনিয়ন বা সেন্টাৰে বনাব পাৰিব তাৰ পিছত প্ৰভিন্সিয়েল লিষ্ট এই প্ৰভিন্স যিবোৰ আছিল হে সময়ত যিবোৰ প্ৰভিন্স আছিল হে প্ৰভিন্সত আছিল 54টা আইটেমছ ইয়াত কেৱল কি কৰিব পাৰিব প্ৰভিন্স বা হে সময় আমি বৰ্তমানৰ যেনেকৈ আমি ষ্টেটে যেনেকৈ আইন বনাব পাৰে তেনেকৈ প্ৰভিন্স কিনে কি কৰিব পাৰিছিল এইখিনিৰ ওপৰত আইন বনাব পাৰিছিল আৰু কনকাৰেন্ট লিষ্ট আমি জানো কনকাৰেন্ট লিষ্টত কি কৰে ইউনিয়ন আৰু ষ্টেট দুইটাই ল বনাব পাৰে প্ৰয়োজন সাপেক্ষে তেনেকৈ হে সময়ত আছিল কনকাৰেন্ট লিষ্টত আছিল 36টা আইটেম
এটো এটা ইম্পৰ্টেন্ট মনত ৰাখিব যে 1935 যেটো এক্ট আছিল হে এক্ট কোনে কি কৰিছিল সেন্টাৰ ইউনিটছৰ মাজত তিনটা লিষ্ট বনাইছিল আৰু আইটেম কিটা মনত থাকিব মনত ৰাখিব ফেডাৰেল লিষ্টত আছিল 59 টা আইটেম প্ৰভিন্সিয়েল লিষ্টত আছিল 54 টা আইটেমছ আৰু কনকাৰেন্ট লিষ্টত আছিল 36 টা আইটেমছ তাৰপিছত আছিল ৰেচিডিউৰি পাৱাৰ্ছ were given to the viceroy আমি জানো হেতু সময়ত ভাইসৰয় আছিল হয়নে এই ভাইসৰয় কি কৰিছিল ৰেচিডিউৰি যেটো পাৱাৰ্ছ আছিল হেতু পাৱাৰ্ছ টু কাৰ হাতত দি দিয়া আছিল ভাইসৰয়ৰ হাতত দিয়া আছিল আৰু ইট abolished diarchy in the provinces and introduced provincial autonomy in its place diarchy যেটো সিস্টেম পাইছিল আমি diarchy কি পাইছিল আমি ট্ৰান্সপাৰেন্ট লিষ্ট আৰু ৰিজাৰ্ভ লিষ্ট আছিল হয়নে ট্ৰান্সপাৰেন্ট লিষ্টত কি আছিল যে তাত কিছুমান ল মানে লেজিসলেটিভ লেজার কি কৰিব পাৰে ৰেসপন্সিবল হয় মানে হেখিনি ওপৰত মানে কি কয় লেজিসলেচাৰ কি কয় ৰেসপন্সিবল আছে আৰু ৰিজাৰ্ভ লিষ্ট যেটো হেবোৰ কি আছিল ৰেসপন্সিবল নাছিলে মানে হেখিনি ওপৰত ল বনালো ৰেসপন্সিবল নাছিলে হেতু আছিল ডাইৰেক্ট সিস্টেম কিন্তু ইয়াত কি কৰিছিল ডাইৰেক্টটো কি কৰিছিল উঠাই দিয়া হৈছিল আৰু প্ৰভিন্স যিবোৰ আছিল এই প্ৰভিন্স কিনে কি কৰিছিল পুৰা সম্পূৰ্ণৰূপে অটোনমি দিছিল অটোনমি মানে কি সম্পূৰ্ণৰূপে যে তেওঁলোকে এই প্ৰভিন্স যিখিনি আছে সেই প্ৰভিন্স কিনে কি কৰিব হেখিনি ওপৰত ল বনাব পাৰিব বা হেখিনি কাম কৰিব পাৰিব হেতু মানে সেন্টাৰে পালে কোনো ইয়াত মানে ইন্টাৰফেয়াৰ কৰিব নোৱাৰিব মানে সকলোখিনি কিনে প্ৰভিন্সে কৰিব পাৰিব অটোনমি তেওঁলোকক দি দিয়া হৈছিল তাৰ পিছত আহিলে The act introduced responsible government in provinces that is the governor was required to act with the advice of the minister responsible to the provincial legislature এতে কি কৰিছিল responsible government দি দিছে মানে লাহে কি কৰিছিল province যিখিনি আছিল হেবৰকো মানে পাৱাৰ বোৰ দি দিছিল এতে যেনেকৈ আমাৰ ৰাজ্যবোৰত পাৱাৰ আছে হয়নে ৰাজ্যবোৰত সেন্টাৰতো পাৱাৰ আছে যদিও ৰাজ্যবোৰৰ আমাৰ ৰাজ্য চৰকাৰৰ কি থাকে মানে পাৱাৰ থাকে ৰাজ্য চৰকাৰ নিজৰ ৰাজ্যখন চলাবৰ কাৰণে যিকোনো আইন প্ৰণয়ন কৰিব পাৰে তেনে ধৰণৰ সুবিধা কিছুমান আছে ঠিক তেনেদৰে তেলুকে হেতু টাইমতো বিচাৰিছিল যে প্ৰভিন্স যিখিনি আছে প্ৰভিন্স কিনিটো কি কৰিব ৰেসপন্সিবল গৱৰ্ণমেন্ট দিব যাতে মানে প্ৰভিন্স কিনি যাতে নিজাববিয়াকে কাম কৰিব পাৰে দ্যাট ইজ দ্য গভৰ্ণৰ ওয়াজ হেকানে কি হৈছিল হে যে প্ৰভিন্স খিনিক যিখিনি পাৱাৰ যেহেতু আমি অলৰেডি পালো অটোনমি দিছিলে এতিয়া গভৰ্ণমেন্ট ৰেসপন্সিবল গভৰ্ণমেন্ট বনাবছে হেকানে কি হৈছিল গভৰ্ণৰ ৰিকোয়াৰ্ড হৈছিল আৰু কি হৈছিল টু এক্ট উইথ দ্য এডভাইস অফ দ্য মিনিষ্টাৰ ৰেসপন্সিবল টু দ্য প্ৰভিন্সিয়েল মানে প্ৰভিন্সিয়েল লেজিসলেচাৰ যেটো আছিল আইন প্ৰণয়ন কৰাৰ ক্ষমতা মানে হেখিনি কি কৰিব গভৰ্ণৰ থাকিব আৰু লগতে কিবা এডভাইস দিব মিনিষ্টাৰ সকলৰ এডভাইসত কি কৰিব গভৰ্ণৰে ধুনিয়াকে কি কৰি দিব provincial মানে গভৰ্ণমেন্ট টু ধুনিকে চলাই থাকিব this came into effect in 90 এটো কিমান চনত ইফেক্ট হৈছিল 1937 and was discontinued আকো কি হৈছিল এটো কন্টিনিউ ইফেক্ট হৈছিল এটো কাম হৈ গৈছিল 1937 কিন্তু আকো কি হল এটো বস্তু ডিসকন্টিনিউ আকো কি হল বন্ধ হৈ থাকিলে 1937 এই সন কিটা মনত ৰাখিব 1937 ত কি হৈছিল ইফেক্ট হৈছিল আৰু 90 কিন্তু এটো চলি না থাকিলে এটো আকো কি হল কন্টিনিউ নহল এটো কি হল ডিসকন্টিনিউ হৈ গল 1939 ত it provided for the adoption of diarchy in the system আকো কি কৰিছিল আমি দেখিলো যে diarchy কি কৰিছিল 1919 যেটো পৰিছিল যে প্ৰভিন্স কিনি কি কৰিছিল diarchy দিয়া হৈছিল হয়নে আকো আমি ইয়াত পঢ়িলো যে diarchy টু কি কৰিলে উঠাই দিলে কিন্তু প্ৰভিন্সৰ পৰা diarchy টু উঠাই দিলে কিন্তু তেলুকে diarchy টু কত দিব বিচাৰিলে যে আকো সেন্টাৰৰ diarchy দিব বিচাৰিলে এতিয়া consequently the federal subject were divided into reserve subject and transfer আমি যে consequently কি কৈছে federal subject were divided এই federal যেটো ইউনিয়ন এটো মানে এটো আপোনালোকে মন কৰিব যে কি কৰিলে diarchy টু তাৰ পৰা উঠাই দিলে এতিয়া সেন্টাৰত কি কৰিব বিচাৰিছে diarchy দিব বিচাৰিছে diarchy দিব federal subject যিখিনি আমি পাইছিলো না প্ৰথম স্লাইডত আমি পাইছিলো যে federal subject পাইছিলো কেটা 59 টা হে federal লিষ্টত যিখিনি সাবজেক্টস আছিল হেখিনি কি কৰিলে আকৌ ডিভাইড কৰি দিলে reserve subject আৰু transfer subject ডিভাইড কৰি দিলে reserve subject কি হ'ব যে যত কোনটো আইন প্ৰণয়ন কৰিলে হেতু মাতি বনোৱাৰিবা আৰু transfer subject কি যে লেজিসলেচাৰ মানে ৰেসপন্সিবল হয় মানে লেজিসলেচাৰ কিবা কৰিলে লেজিসলেচাৰ কি হ'ব এই মানে আইনখিনি কি হ'ব ৰেসপন্সিবল তেওঁলোকে জবাব দিব লাগে তাৰ লগতে আৰু কি কৰিলে it introduced bicameralism in 6 out of 11 provinces bicameralism system যেটো আছিল মানে ইলেকশনৰ যেটো সিস্টেম আছিল মানে ধৰক ডাইৰেক্ট ইলেকশন দিব পাৰে হেকু কি কৰিলে 11টা প্ৰভিন্সৰ ভিতৰত 6টা কি কৰিলে বাইকেমেৰালিজম সিস্টেম কৰি দিলে আৰু হে 11টাৰ ভিতৰত 6টাত কৰিলে আৰু হে 6টা কি আছিল বেংগল বিহাৰ মুম্বাই মাদ্ৰাজ আসাম আৰু ইউনাইটেড প্ৰভিন্স it extends separate electorate for SC women and laborers এটো এটা মন কৰিব যে আমি যেটো 1909 চনত পাইছিলো তাত পাইছিলো যে কি কৰিছিল তেওঁলোকে
এটা কি মানে কমিউনাল ৰিপ্ৰেজেন্টেটিভ প্ৰথমবাৰৰ কাৰণে কাৰ কাৰণে বনাইছিলে মুছলিম সকলৰ কাৰণে বনাইছিলে সেকেন্ড আমি 1990 পালো কাৰ কাৰণে বনাইছিলে সেপাৰেট ইলেক্টৰেট শিখ সকলৰ কাৰণে ইণ্ডিয়ান খ্ৰীষ্টানছ এংলো ইণ্ডিয়ান ইউৰমেন্স এতিয়া তেওঁলোকে কি কৰিলে তেওঁলোকে আৰু বনালে যে এসসি মানে সিডিল কাষ্ট যিসকল মানে অপ্ৰেছড পিপল আছিল যিসকল মানে আমাৰ অনুসূচিত জাতিৰ লোক আছিল তেওঁলোকৰ কাৰণে কি কৰিলে আকৌ সেপাৰেট ইলেক্টৰেট বনালে আকৌ উইমেনৰ কাৰণে মহিলাসকলৰ কাৰণে আৰু লেবাৰ্ছ যিবোৰ লেবাৰ্ছ আছিল যিবোৰ মানে এনেকে ওয়াৰ্কাৰ সেকশনৰ মানুহ তেওঁলোকৰ কাৰণে কি কৰিলে আকৌ সেপাৰেট ইলেক্টৰেট মানে তেওঁলোকে কি কৰিছিল মানুহখিনিক ডিভাইড কৰিব আৰম্ভ কৰিছিল ইণ্ডিয়াৰ যিখিনি মানুহ আছে মানুহখিনিক মানে ধৰক প্ৰথমে মুছলিমখিনিক ভাগ কৰিলে তাৰ পিছত কি কৰিলে আকৌ ইয়াৰ পৰা শিখছ কিনি খ্ৰীষ্টানছ কিনি এংলো ইণ্ডিয়ান মানে সকলোকে কি কৰিলে ভাগ কৰিলে কি কৰিলে এসসি খিনি আকৌ মানে তেওঁলোকে মানে কি কৰিছিল ইণ্ডিয়াখনক ভাগ ভাগ কৰি দিবলৈ বিচাৰিছিল মানে সৰু সৰু এটা কুটত ভাগ কৰি দিব বিচাৰি আছিল কৰিলে তাৰপিছত এভালুয়েট কাউন্সিল অফ ইণ্ডিয়া ইন লণ্ডন এণ্ড সেক্ৰেটাৰী অফ ষ্টেট ৱাজ প্ৰভাইডেড উইথ দ্য টিম অফ এডভাইজাৰ এতিয়া কি কৰিলে সেই যে এটা আমি পাইছিলোঁ কাউন্সিল অফ ইণ্ডিয়া ইন লণ্ডন কাউন্সিল অফ ইণ্ডিয়া যিজন লণ্ডনত আছিলে তেওঁ কি কৰিলে এভালুয়েট তেওঁ কি কৰিলে অঁতৰাই দিলে আৰু কি কৰিলে তাৰ পৰিৱৰ্তে সেক্ৰেটাৰী অফ ষ্টেট and was provided with a team of এটা কি কৰিলে নতুন এটা পদ সৃষ্টি কৰিলে সেক্ৰেটাৰী অফ ষ্টেট যে ইণ্ডিয়াৰ হৈ এজন তাত থাকিব ইংলেণ্ডৰ সেক্ৰেটাৰী অফ ষ্টেট এণ্ড প্ৰভাইডেড তাৰ লগতে আৰু তেওঁলোক হেল্প কৰিবৰ কাৰণে কি কৰিছিলে কিছুমান এডভাইজাৰ টিমকো তেওঁৰ লগত পঠিয়াইছিলে তাৰপিছত কি কৰিলে ই সেক্টেণ্ডেড franchise about 10% of the total population got the voting right এতিয়া আমি আগতে পাইছিলো voting right কাৰ্ড আছিল voting right যাৰ ধনী লোকসকল যাৰ ওচৰত মাটি আছিল এনে ধৰণৰ ব্যক্তিসকলৰ ওচৰত কি আছিল voting right আছিল কিন্তু এতিয়া কি কৰিলে 10% আনে আমাৰ ইণ্ডিয়াৰ 10% মানুহে কি কৰিব পাৰিব ভোটিং ৰাইট মানে এতিয়া তো আমাৰ 18 বছৰ হোৱালৈকে আমি সকলোৱে ভোট দিব পাৰো কিন্তু তেওঁলোকে কৈছে 10% 100% ভিতৰত 10% পপুলেশনে কি কৰিব পাৰিব ভোট দিব পাৰিব আৰু ভোটিং ৰাইট লাভ কৰিছিল It provided for the establishment of a Reserve Bank of India. Itu ekdom important monot thakiba amar bortoman jetu Reserve Bank of India ase hetu ketia established hoisile he ami paisu je government of India in 1935 tetiate ki korisile Reserve Bank of India mane Indiar karone mane Indiar jikhinu hisab nikas ase India orthaniti hokolukhini ki koribo karone ekhon bankor proyojon hoisile bank khone ami ki korisile hetu homoyt teloke protesta koribole mane establish koribole bisarisile hetu kisile Reserve Bank of India তেওঁলোকে মানে পুৰা সেপাৰেট কৰি দিব বিচাৰে মানে ইংলেণ্ডৰ অধীনত নকৰি ভাৰতবৰ্ষ একদম সেপাৰেট কে তেওঁলোকে শাসন কৰিব বিচাৰে মানে একদম সেপাৰেট কৰি পেলাই সকলোখিনি ইণ্ডিয়াতে কৰিব হেকিনিকেও তেওঁলোকে কি কৰিছিল সেপাৰেট কৰি পেলাই ইণ্ডিয়াখনক মানে শাসন কৰিব বিচাৰি আছিল তাৰ পিছত আৰু কি কৈছিল এস্টাবলিশড অফ ফেডাৰেল পাব্লিক সাৰ্ভিস কমিশন আমি আগতে পাইছিলো যে তেওঁলোকে এস্টাবলিশ পিএস পাব্লিক সাৰ্ভিস কমিশনাৰ তেওঁলোকে এস্টাবলিশড কৰিছিল লগতে তেওঁলোকে আৰু এস্টাবলিশ কৰিলে ফেডাৰেল পাব্লিক সাৰ্ভিস কমিশনাৰ প্ৰভিন্সিয়াল পাব্লিক সাৰ্ভিস কমিশনাৰ জয়েন্ট পাব্লিক মানে ফেডাৰেল মানে যেতে আমি এতিয়াৰ যেতে আমাৰ ইউপিএসসি বুলি কওঁ না ইউনিয়ন পাব্লিক সাৰ্ভিস হেতু মানে ইউনিয়ন লেভেলত মানে সেন্ট্ৰাল লেভেলত তাৰপিছত প্ৰভিন্সিয়াল আমি যেতে আমাৰ ষ্টেট পিএসসি যেটো আমাৰ ষ্টেট লেভেলৰ পাব্লিক সাৰ্ভিস যেটো আছে হেতু আৰু তেতিয়া কৈছিলে প্ৰভিন্সিয়াল মানে ষ্টেট লেভেলৰ হেতু আৰু জয়েন্ট পাব্লিক মানে দুটাৰ এটা জয়েন্ট পাব্লিক সাৰ্ভিস কমিশনাৰ গঠন কৰিব এস্টাবলিশ কৰিব বিচাৰিছিল It provided for the establishment of federal court which was set up in 1900 federal court এতিয়া যেনেকৈ আমাৰ একদম ওপৰত আমাৰ আছে উচ্চতম ন্যায়ালয় আমাৰ হয়নে সুপ্ৰিম কোৰ্ট তেওঁলোকে হেতু সময়তে কি কৰিছিল এই ফেডাৰেল কোৰ্টটো এস্টাবলিশ কৰাৰ কাৰণে কি কৰিছিল জনাইছিল যে আমাৰ ফেডাৰেল কোৰ্ট এটা এস্টাবলিশ কৰিব লাগিব ইণ্ডিয়াত সব বস্তু বেলেগ বেলেগ কৰিছে কিন্তু হয়নে ভোটিং ৰাইটস আনিছে তাৰ পিছত বেংক পালো আমি তাৰপিছত ষ্টেটৰ কাৰণে বেলেগ বনাইছে সেন্ট্ৰালৰ কাৰণে লিষ্ট বনাইছে তাৰপিছত প্ৰভিন্সিয়াল যিখিনি আছিল সেইখিনিক অটোনমাস দিছে সেইখিনি গুটেখিনি আমি পালো হয়নে আৰু ফেডাৰেল বেংকটো কি কৰিছিল এস্টাবলিশ কৰিব বিচাৰে এটো এতিয়া হেতু কেতিয়া সেট আপ হ'ল 1937 কি কয় 1937 ত এটো সেট আপ হ'ল এতিয়া আমি এইখিনি আমি পঢ়িলো নহয়নে এইখিনি জনাৰ উপৰিও আৰু তেনেকুৱা আৰু আপোনালোকে কিতাপত অকমান চাব লগতে কি কৰিছিল তেওঁলোকে আৰু এনে ধৰণে মানে সকলোখিনি বস্তু কি কৰিব বিচাৰিছিল ইণ্ডিয়ালৈ লৈ আহিব বিচাৰিছিল আৰু ইণ্ডিয়া এখন কি কৰিছিল কি কৰিব বিচাৰিছিল একদম সেপাৰেট গভৰ্নমেন্ট মানে বনাব বিচাৰি আছিল এইখিনি আছিল 1935 ৰ যেটো এক্ট আছে হেতু যদি কিবা বুজিবলৈ অসুবিধা হৈছে কমেন্ট সেকশনত জনাব আৰু বুজি পাইছে যদি
লাইক সাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব সকলোৰে বুজত থ্যাংক ইউ